ৰেঙনি চিৰিয়েলত সম্প্ৰচাৰিত হৈ থকা জনপ্ৰিয় ধাৰাবাহিক বেহাৰবাৰী আউটপষ্টৰ মোহনৰ প্ৰকৃত নাম কি? তেওঁৰ ঘৰ ক'ত আৰু কাৰ সৈতে প্ৰেমৰ সম্পৰ্ক আছে? এইবোৰ জনাবলৈ আপোনালোকক চেষ্টা কৰিম মোৰ এই ভিডিঅ'টোৰ জৰিয়তে। গতিকে মোৰ ভিডিঅ'টো সম্পূৰ্ণকৈ স্কিপ নকৰাকৈ আপোনালোকে চাব বুলি আশা কৰিলোঁ। জনপ্ৰিয় ধাৰাবাহিক বেহাৰবাৰী আউটপষ্টৰ মোহনৰ অভিনয় কৰাৰ তেওঁৰ প্ৰকৃত নাম হৈছে দীপজ্যোতি কেউ। দীপজ্যোতি ওৰফে মোহনৰ জন্ম হৈছিল 28 ডিচেম্বৰ 1988। বৰ্তমান তেওঁৰ বয়স হৈছে 35 বছৰ। মোহনৰ অৰিজিনেল ঘৰ হৈছে নগাঁৱত, কিন্তু কৰ্মৰ সূত্ৰে থাকে তেওঁ গুৱাহাটী। আৰু এতিয়া জানো আহকচোন, মোহনৰ পৰিয়ালত আৰু কোন কোন আছে? মোহনৰ পৰিয়ালত আছে পিতৃ মাতৃ আৰু আৰু এজন আছে তেওঁৰ ভায়েক। মোহনৰ পিতৃৰ নাম হ'ল খণ্ডেশ্বৰ কেউত আৰু মাতৃৰ নাম হৈছে অনিমা কেউত আৰু ভায়েকৰ নাম হ'ল দীপাংকৰ কেউত। মোহন হ'ল সকলোতকৈ তেওঁ ডাঙৰ ল'ৰা। মোহনৰ ঘৰত মতা নামটো হৈছে তেওঁক বাবা বুলি মাতে সকলোৱে। এতিয়া আহিছোঁ তেওঁৰ শিক্ষাগত অৰ্হতালৈ। তেওঁৰ শিক্ষা কিমান? মোহনে মেট্ৰিক পৰীক্ষা পাছ হয় নগাঁও গভ বইজ হাইস্কুলৰ পৰা আৰু তেওঁ ডিগ্ৰী কমপ্লিট কৰে নগাঁও কলেজৰ পৰা। আৰু মোহনৰ হাইট আৰু ৱেইট কিমান জানেনে আপোনালোকে? মোহনৰ হাইট হ'ল 5.7 আৰু ৱেইট হ'ল তেওঁৰ ৱেইট হ'ল 80 কেজি। আৰু মোহনৰ হবি হ'ল ট্ৰেভেলিং। তেওঁ ট্ৰেভেলিং কৰি খুবেই ভাল পায় মোহনে। আৰু মোহনে আৰু মেইন ইম্পৰ্টেণ্ট, মোহনে কিমান ইনকাম কৰে মাহত? মোহনে বেহাৰবাৰী আউটপষ্টৰ পৰা তেওঁ মাহিলী ইনকাম কৰে 30-40 হাজাৰ টকা মাহিলী ইনকাম কৰে। আৰু আপোনালোকক জনাওঁ যে বহুত ইম্পৰ্টেণ্ট কথা, মোহনে এতিয়া বৰ্তমান কাৰ সৈতে প্ৰেমৰ সম্পৰ্কত আছে? মোহনে এতিয়ালৈকে কোনো অফিচিয়েল হিচাপে কোনো খোলাখুলি কোৱা নাই। মোহনে এতিয়ালৈকে কাৰ প্ৰেমৰ সম্পৰ্কত আছে এতিয়ালৈকে কোনো খোলাখুলি কোৱা নাই। যদি আপোনালোকে যদি খোলাখুলিকৈ কৈ দিয়ে, অফিচিয়েল হিচাপে এনাউন্সমেণ্ট কৰে, তেতিয়া আপোনালোকক নতুন আপডেট আপোনালোকক দিম। আৰু মোহনে যেতিয়া ক'ব নিজে, তেতিয়া আপোনালোকক অৱগত কৰি দিম, আপোনালোকক কৈ দিম। নতুন এটা ভিডিঅ'ত আপোনালোকে জানিব পাৰিব যে মোহনে কাৰ সৈতে প্ৰেমৰ সম্পৰ্কত আছে। বন্ধু বান্ধৱীসকল, মোৰ ভিডিঅ'টো আজি আছিল ইমানে। আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পাইছে যদি প্লিজ আপোনালোকে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। ভিডিঅ'টো ইমানতে সামৰিছোঁ। ঠিক আছে, ৰিটল, বাই বাই।